হেল্ল' এভৰিৱান, নমস্কাৰ। মই ৰঞ্জনাই, মোৰ পাকঘৰ ৰঞ্জনা কিচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি কোনো আগতীয়া প্লেন নোহোৱাকৈ নান বনাবলৈ মন গ'ল, সেয়ে বনাই পেলালোঁ আৰু লগতে ভিডিঅ'টোও বনাই পেলালোঁ আপোনালোকৰ বাবে। হঠাতে বনোৱা এটা ৰেচিপি কেনে পালে জনাব। যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ যেন পাহৰি নাযায়। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব মোৰ পৰৱৰ্তী ভিডিঅ' ন'টিফিকেশ্যন পাবৰ বাবে। তেতিয়াহ'লে আহক, কেনেকৈনো আজি মই বনালোঁ নান কাটি চাওঁ। নান বনাবৰ বাবে মই এয়া লৈছোঁ 2 কাপ ময়দা, অকণমান নিমখ দিলোঁ আৰু এয়া বেকিং পাউডাৰ 1/2 চামুচ দিছোঁ। এতিয়া শুকান সামগ্ৰীখিনি মিলাই ল'ম আগতীয়াকৈ। এতিয়া ইয়াত মই ৰিফাইণ্ড তেল দিছোঁ 2 চামুচমান জোখ আন্দাজত। সকলোখিনি মিলাই ল'লোঁ। এতিয়া কুহুমীয়া গৰম গাখীৰেৰে মই ময়দাখিনি মাৰি ল'ম। গাখীৰ একেবাৰতে বেছি দিব নালাগে, কম কমকৈ দৈটো মাৰি ল'ব লাগিব। এয়া মোৰ হৈছে প্ৰায় ময়দাখিনি মাৰি লোৱা। এতিয়া হাতত অকণমান তেল দি, যিহেতু কোমলকৈ মাৰিব লাগিব আমি, সেয়ে হাতত অকণমান তেল দি যেতিয়া ছফ্ট হ'ব দৈটো, এয়া হৈ গৈছে। এতিয়া এনেকৈ অকণমান তেল দি ডোটো এনেদৰে লেটিয়াই এখন কাপোৰেৰে ঢাকি মই 1 ঘণ্টামানৰ বাবে ৰেষ্ট কৰিবৰ কাৰণে থৈ দিম। এতিয়া এয়া 1 ঘণ্টাৰ পাছত পুনৰবাৰ মই ডোটো 5 মিনিটমান এনেদৰে মাৰি ল'ম। মাৰি লৈ লাড়ু বনাই বেলি ল'ম। আৰু আনফালে মই তাৱাখনো পাতি থৈছোঁ মধ্যমীয়া জুইত গৰম হ'বৰ বাবে। এতিয়া অকণমান ময়দা এনেদৰে ছটিয়াই ৰুটিখন নানখন বেলি ল'ম। খুব বেছি পাতলো নকৰোঁ, মধ্যমীয়া আকাৰত থ'ম। এয়া এনেদৰে বেলি ল'লোঁ। এতিয়া ওপৰত এনেদৰে তিল দি দিছোঁ মই। তিল আৰু পিঁয়াজৰ পাতখিনি দিছোঁ, কোমলীয়া পাত যিহেতু এতিয়া খুব ওলাইছে বজাৰত। মোৰ ঘৰৰ ল'ৰায়ো খাই ভাল পায়, সেয়ে আপোনালোকে ধনিয়াও দিব পাৰে। এতিয়া এইখিনি দি বেলনাৰ মাৰিডালে অকণমান এনেদৰে আকৌ বেলি দিম, তেতিয়া বস্তুকেইটা ছেট হৈ যাব। এতিয়া ৰুটিখন লুটিয়াই পানী লগাই এনেদৰে গৰম কৰি থোৱা তাৱাখনত দি দিম। এয়া চাওক, তাৱাখন যিহেতু গৰমেই হৈ আছিল, গৰম হোৱাৰ পিছত এয়া লগে লগে দি দিয়াৰ লগে লগে এনেকৈ ফুলি উঠি আহিছে, কি ধুনীয়া লাগিছে দেখিবলৈ। এতিয়া তাৱাখন এনেদৰে লুটিয়াই নানখন চাৰিও দিশে ঘূৰাই ঘূৰাই সেকি ল'ম। বেছিকৈ যাতে পুৰি নাযায় আপোনালোকে এনেকৈ উঠাই চায়ো থাকিব পাৰে, মই এনেদৰে চাই থাকোঁ আছোঁ মাজে মাজে। এয়া মোৰ হৈ গ'ল নানখন। এতিয়া গেছৰ ফ্লেমটো কমাই দি নানখন উঠাই ল'ম। এতিয়া ইয়াত মই অকণমান ঘি সানি দিছোঁ, আপোনালোকে বাটাৰো দিব পাৰে। এতিয়া এনেদৰে বাকীকেইখন নানো বনাই ল'ম। এয়া বেলি ল'লোঁ, তিল দিলোঁ, পিঁয়াজৰ পাতখিনি দিছোঁ। এবাৰ পুনৰ বেলি দিছোঁ ছেট হ'বৰ বাবে। এতিয়া নানখন লুটিয়াই পানী লগাই তাৱাত দি দিম, গৰম তাৱাত। এইখিনি সময়ত মধ্যমীয়াৰ পৰা অকণমান কম জুইত তাৱাখন যাতে থাকে মন কৰিব, আৰু লুটিয়াই দিয়াৰ সময়ত জুইটো অকণমান বেছি থাকিব লাগিব। আৰু আপোনালোকে ঘূৰাই ঘূৰাই সেকি দিব নানখন, আৰু মাজে মাজে চাই থাকিব অসুবিধা হ'লে,
ঘূৰাই পেলাই চাইও ল'ব পাৰে যে কোনফালে হৈছে কোন দিশত হোৱা নাই। এতিয়া আগৰ দৰে ঘিউ অলপ লগাই দিম। এয়া মোৰ গৰম গৰম নান ৰেডি হৈ গ'ল। ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু বিশেষকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো দবাই দিব মোৰ পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে। আজিলৈ আহিছোঁ, পুনৰ লগ পাম নতুন এটি ৰেচিপিৰ সৈতে। ধন্যবাদ।